মাজুলীৰ কমলাবাৰী অঞ্চলৰ উদীয়মান কণ্ঠশিল্পী তেজস্বিতা বৰুৱা আৰু নাই 5 অক্টোবৰ 2022 তাৰিখৰ দিনাখন শংকৰদেৱৰ জন্মজয়ন্তী উপলক্ষে ওচৰৰ নামঘৰত বৰগীত পৰিৱেশন কৰিবলৈ যোৱাৰ মুহূৰ্তত হঠাৎ অসুস্থ হৈ পৰে তেজস্বিতা বৰুৱা আৰু লগে লগে মাজুলীৰ সদৰ গড়মূৰত থকা 100খন বিছনাযুক্ত অসামৰিক চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও চিকিৎসকে তেজস্বিতা বৰুৱাক আৰু ৰক্ষা কৰিব নোৱাৰিলে তেজস্বিতা বৰুৱাৰ মৃত্যুত মাজুলীৰ লগতে সংগীতৰ লগত জড়িত থকা সকলোৱে গভীৰ শোক প্ৰকাশ কৰিছে আৰু আমিও তেজস্বিতা বৰুৱাৰ আত্মাৰ সদগতি কামনা কৰিছোঁ এই ভিডিঅ'টোত তেজস্বিতা বৰুৱাৰ এটা সুমধুৰ কণ্ঠৰ গীত শুনাবলৈ চেষ্টা কৰিছোঁ লোবলি